Hello everyone, welcome to my channel. Aru aji mo apnalokok eta recipe dekhuam. Recipe tur naam hoise chole paneer. Ahokson keneke banau apnalokok dekhuai rakhim. Apnaloke banai khabo paribo ghorote. Eya loisu mo paneer. Paneer horu horu koi kati pele bhaji loisu olop telo. আৰু এয়া পিয়াজ জলকীয়া কুটি থৈছোঁ এয়া ধনিয়া কাশ্মীৰী পাউডাৰ জিৰা পনীৰ মচলা আৰু এয়া আদা নহৰু মই পিচি লৈছোঁ এইখিনি আৰু এতিয়া পিয়াজখিনি ভাজি ল'ম পিয়াজ জলকীয়া ইয়াত তেলত দি দিছোঁ এইখিনি দি দিছোঁ এতিয়া ভালকৈ লৰাই থাকিম এইখিনি দি দিয়াৰ পিছত অকণমান লৰাই থাকিব এইখিনি तेल तो पूरा गरम हम दी लगे पिंज तो भजा जाए भलको और पूरा देखा पासी अपना फ्राई से काश्मीरी पाउडर दिया जा जीरा गुड़ा धनिया गुड़ा एटू पनीर मसाला और आदा नहर पिसी लाखि दिखने फ्राई कर लगे भलक रंगा हो गए कलर तो धुनिया आ অলপমান পানী দিছোঁ
আৰু এতিয়া আমি গোটেইখিনি দিয়া হৈ গৈছে, অকল পনীৰটো দিবলৈ বাকী আছে। এইখিনি অকণমান উতলিবলৈ দিছোঁ। এয়া বিলাহী দিয়া আছে আৰু চোলেখিনি দিয়া গৈছে। এইখিনি অকণমান উতলিব লাগিব। তাৰে পিছত আমি ফ্ৰাই কৰি থোৱা পনীৰখিনি দিব লাগিব। ফাৰ্ষ্টতে আমি এইখিনি উতলিব দিছোঁ। এয়া উতলি আছে। এতিয়া মই অকণমান উঠাই দিছোঁ। এয়া চাওকচোন, ধুনীয়াকৈ সিজি আছে। আৰু এতিয়া পনীৰখিনি দি দিলোঁ। পনীৰটো বেছি ফ্ৰাই কৰিব নালাগে, অকণমান ফ্ৰাই কৰিলেই হ'ল। তেলটো গৰম কৰি এয়া চাওক, দেখিবলৈ কি সুন্দৰ হৈছে। এইখিনি অকণমান আলুখিনি ভাঙি দিব লাগিব। অলমষ্ট হৈছে, আলুখিনি ভাঙি দিয়া হ'ল। গোটেই আলুখিনি ভাঙি দিছোঁ। বিলাহীটো ভাঙি দিছোঁ। আচলতে বিলাহীটো কুটি ল'ব পাৰিলে ভাল। বেছি মিহি হয় আৰু। ধুনীয়াকৈ উতলি আছে এতিয়া। আৰু এয়া চাওকচোন, হৈ গ'ল এইখিনি। ধুনীয়া, দেখিবলৈ খুবেই ধুনীয়া আছে। খাবলৈ যে আৰু ধুনীয়া হ'ব। ৱাও, কি সুন্দৰ। যদি ভিডিঅ'টো ভাল পালে লাইক এটা কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। তেতিয়াহ'লে আজিলৈ ইমানে। বাই, লগ পাম আৰু এটা নেক্সট ভিডিঅ'লৈ।